কিছুদিন পূৰ্বে জাতীয় সংগঠনৰ অসমীয়া যুৱকক প্ৰহাৰ কৰিছিল অনা অসমীয়া নিৰ্মল বৰে আৰু এবাৰ সাংবাদিকক প্ৰহাৰ কৰিছে অনা অসমীয়া নিৰ্মল বৰে পাথৰ মাৰিছে সাংবাদিকলৈ আৰু পাথৰ মাৰি মূৰ ফালিছে আৰু অন কেমেৰা জাতীয় সংগঠনৰ নেতাকো প্ৰহাৰ কৰিছিল এই ঠিকাদাৰজনে তাৰ পাছতে প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছিল সংগঠনটোৱে আৰু দেখিবলৈ পোৱা গৈছিল যে শৃংখল চলিহাই প্ৰত্যুত্তৰ দিছিল কিন্তু তাৰ পাছত শৃংখল চলিহাৰ ঘৰ ঘেৰাও কৰিছিল আৰক্ষীয়ে আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যে সাংবাদিকক প্ৰহাৰ কৰিছে অট্টালিকাৰ ওপৰৰ পৰা সাংবাদিকলৈ পাথৰ মাৰি মূৰ ফালিছে অনা অসমীয়া আৰু বহিৰাগত নিৰ্মল মূৰে এতিয়া সাংবাদিকক প্ৰহাৰ কৰিছে সাংবাদিকে বাতৰি সংগ্ৰহ কৰিবলৈ গৈছিল আৰু বাতৰি সংগ্ৰহ কৰিবলৈ যাওঁতেই সাংবাদিকলৈ লক্ষ্য কৰি পাথৰ মৰা হৈছে অনা অসমীয়াৰ আক্ৰমণত গৌৰৱভাৱে আহত হৈছে সাংবাদিকগৰাকী আমি ইতিমধ্যে দেখুৱাইছো যে মূৰত আঘাতপ্ৰাপ্ত হৈছে সাংবাদিক শরিফুল আহমেদ আৰু অন কেমেৰা জাতীয় সংগঠনৰ নেতাকো প্ৰহাৰ কৰিছিল এগৰাকী নিৰ্মল মূৰে তাৰ পাছতে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিল আৰু শৃংখল চলিহাই প্ৰত্যুত্তৰ দিয়া পৰিলক্ষিত হৈছিল শৃংখল চলিহাই প্ৰত্যুত্তৰ দিয়াৰ পাছত কিন্তু নিৰ্মল মূৰে এজাহাৰ দাখিল কৰিছিল শৃংখল চলিহাৰ বিৰুদ্ধে আৰু যাৰ পৰিপ্ৰেক্ষিত শৃংখল চলিহাৰ বাসগৃহত আৰক্ষীয়ে শৃংখল চলিহাক আবদ্ধ কৰিছিল আৰু তাৰ পাছতে শৃংখল চলিহাই কৈছিল যে অনা অসমীয়াই অসমীয়াৰ ওপৰত হাত উঠাবলৈ দিয়া নহব স্বৰ্গৰ সহ্য কৰা নহব লাগিলে মই জেলত থাকিম বুলি তেওঁ উল্লেখ কৰিছিল জেলত থাকিলেও অনা অসমীয়াৰ স্বৰ্গৰ সহ্য নকৰোঁ অসমীয়া হয় আৰু জাতীয় সংগঠনৰ নেতাক যিহেতু প্ৰহাৰ কৰিছিল তাৰ পাছতে উঠি পৰি লাগিছিল জামুৰ খাই উঠিছিল জাতীয় দল সংগঠন আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যে দল সংগঠনৰ নেতাক প্ৰহাৰ কৰাৰ পাছত এইগৰাকী ঠিকাদাৰে এতিয়া প্ৰহাৰ কৰিছে সাংবাদিকক সাংবাদিকে বাতৰি সংগ্ৰহ কৰিবলৈ গৈছিল আৰু এনেদৰে অনা অসমীয়াৰ দপদপনি চলিছে অট্টালিকাৰ ওপৰৰ পৰা সাংবাদিকক লক্ষ্য কৰি পাথৰ মাৰিছে সাংবাদিকলৈ পাথৰ মৰাত এতিয়া গুৰুতৰভাৱে আহত হৈছে সাংবাদিক শরিফুল আহমেদ মূৰত আঘাতপ্ৰাপ্ত হৈছে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে শরিফুল আহমেদ আৰু অনা অসমীয়াৰ আক্ৰমণত এতিয়া শরিফুল আহমেদ মূৰত আঘাতপ্ৰাপ্ত হ'বলগীয়া হৈছে যিটো খবৰক লৈ এতিয়া জাগৰ খাই উঠিছে অসমীয়া জাতি